हेलो एवरीवन प्रथमते मैं आपनालोকক सकलोके मोर এই নতুন ভিডিওটোলৈ স্বাগতম জনাইছো। आशा करूँ आपनालोक सकलोए निश्चय भाले कुशले आछे। আজি मैं अलप अलपকৈ पका आমৰ आचार बनाবলৈ লৈছো। प्रथमते मैं आमखिनि धुई শুকুৱাই ললো। आमखिनि आनी बेगत भৰাই থোৱা ভাগি থাকিলে গতিকে মাজে মাজে কিছুমান বেয়া হৈছে, গতিকে মই বাছি লৈছো। এতিয়া মই আমখিনি চুৰি কটাৰী এখনে অলপ চুচি দিছো, যেহেতু কোলা কোলা দাগ অলপ থাকে, হলেও গোটেইখিনি যোৱাব পৰা নাযায়, তথাপিতো চেষ্টা কৰিছো। তাৰপিছত এখন চাফা কাপোৰেৰে আমখিনি মই মোহাৰি লৈছো। मैं इमान आचार नाखाओ, मैं मात्र आমৰ आचार और बगरी आचारे ভাল पाওঁ। केतियाबा काचित जलफाई आचार खाওঁ, किन्तु मोर मानुहजने आचार बहुत ভাল पाय, गतिके तेओर कारणे बनाबले लैছো। আমখিনি মোহাৰি শেষ হোৱাৰ পিছত অলপ শুকুৱাৰ পিছত মই ডখৰ ডখৰকৈ কাটিবলৈ ললো। আমৰ ভিতৰখন অলপ অলপ হালধীয়া হৈছে, খাবলৈ টেঙা মিঠা লাগিব। অৱশ্য মই ইয়াত চেনিও অলপ দিম, খাবলৈ কিন্তু বহুত মজা লাগিব। আমখিনি কাটি শেষ হোৱাৰ পিছত মই এতিয়া ইয়াত নিমখ মিহলি কৰিম। নিমখ অৱশ্যে মই কমকৈ দিম এতিয়া, যেহেতু মই গৰম তেলত নিমখ দিম। নিমখ মিহলি কৰাৰ পিছত মই কি কৰিম, আমখিনি ঢাকি থৈ দিম। গোটেই ৰাতিটো আজি ঢাকি থম। ৰাতিপুৱা আমৰ পৰা ওলোৱা পানীখিনি টুকি দিম। ৰাতিপুৱা এয়া আমৰ পৰা পানী যিখিনি ওলালে সেইখিনিৰ পৰা আমখিনি টুকি লোৱা হ'ল। তাৰপিছতে হালধি অলপ সানি ৰ'দত দিম। ইয়াৰ পাছতে মই আমখিনি এদিন ৰ'দত দিব লাগিছিলে, কিন্তু সময়ৰ অভাৱত মই বনাব নোৱাৰিলোঁ। দুদিন ৰ'দত দিয়া হৈ গ'ল, গতিকে অলপ টান হৈ গ'ল। আচাৰখিনি বনাবৰ কাৰণে মই জিৰা, কালা জিৰা, ধনিয়া পেকেট এটা আৰু চিলি পেকেট এটা, তাৰপিছতে শুকান জলকীয়া, তেজপাত, চকগুটি এইখিনি যোগাৰ কৰি ল'লোঁ। লগতে তেল আধা লিটাৰ, অলপমান মছলা মই খুন্দি ল'লোঁ। তাৰপিছত তেল গৰম কৰি গোটেইখিনি ইয়াত মিক্স কৰি দিলোঁ। অলপ ঠাণ্ডাৰ পিছত মই আমৰ টুকুৰাখিনি ইয়াত ঢালি দিলোঁ। এতিয়া মই ধুনীয়াকৈ তেলত আমখিনি সানি লৈছোঁ, আৰু ইয়াত মই তেলতে নিমখ অলপ দিছিলোঁ আৰু চেনি অলপো দি দিছোঁ। খাবলৈ কেনেকুৱা হয় নাজানো, খাই চালেহে গম পাম। ভাল হ'ব বুলি ভাবিছোঁ। ইয়াৰ পিছতে মই ঠাণ্ডা হোৱাৰ পিছত আচাৰখিনি বটলত ভৰাই পেলালোঁ। চিচাৰ বৈয়াম হ'লে ভাল, কিন্তু চিচাৰ বৈয়াম নোপোৱাৰ কাৰণে প্লাষ্টিকৰ বৈয়ামতে মই ভৰালোঁ। নিজে খায়ো চালোঁ, টেষ্টিয়ে লাগিছে বাৰু। আপোনালোকে বাৰু মোৰ এই আচাৰ বনোৱা ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবচোন। আজিলৈ সামৰণি মাৰিছোঁ। নমস্কাৰ।